হয় বছরে বছরে, এবারে আগের মৌসুমে আহি আছে, কিন্তু এবার অলপ স্পীডটো বেছি হৈছে আজি দুদিন মানৰ পৰা। আচ্ছা, আজি দুদিন মানৰ পৰা স্পীডটো অলপ বেছি হৈছে, অলপ বাৰণটো বেছি হৈছে। আৰু মানে আগতে হৈছে যদি এনেকুৱাকে বাৰণ নাই, স্লোলি বাঢ়ি আছে, কিন্তু বছৰ ঘপকে বাঢ়ি যোৱাৰ দৰে লাগি আছে আজি দুদিন মানৰ পৰা। দেই অলপ মানে আমাৰ শংকাৰ দাগ লাগি আছে আৰু মনত, বোলো পানীটো যি হিচাপত আহি আছে। হয়, ইয়াৰ আগতেও পানী হৈছে তেনেকুৱা হৈছে। হয়, আমি এনেকুৱা মানে এইটো লক্ষ্মী যিটো আমাৰ ব্ৰহ্মাৱৰ্ত চক্ৰেশ্বৰ মন্দিৰত অলপ হেৰি আছে, এয়া মূৰ্তি লক্ষ্মীনাৰায়ণৰ, লক্ষ্মীনাৰায়ণ মূৰ্তিৰ লক্ষ্মীৰ মানে চুলিখিনি ইমান মানে পৃথিৱীখনৰ ওপৰত নাযায়। এতিয়া বৰ্তমান পাইছে ইমানখিনি, যিটো হেৰি বাঢ়নি দেখিছো যেন বাঢ়িব যেন এটা মানে মোৰ মনৰ ভাৱ। ইয়াৰ আগতে ডুব গৈছেনে মূৰ্তিটো সম্পূৰ্ণৰূপে? ডুব যোৱাৰ মনত আছে? ডুব যোৱা নাই, এতিয়ালৈ নাই যোৱা নাই। কিন্তু এইটো মূৰ্তি ইয়াত নবনাৰ আগত, এই মন্দিৰ চক্ৰেশ্বৰ নোহোৱাৰ আগত, মানে আজি বহুত বছৰ আগত, এইটো চন মনত নাই। আমি তেতিয়া অলপ সৰু আছিলো, গৰা খৈনি আছিল কালীপুৰত, ব্ৰহ্মপুত্ৰ বহুত ভয়ংকৰ ভাৱে খুৱাইছিল, গাড়ী ইফালৰ পৰা সিফাল যাব নোৱাৰে আৰু ভিতৰৰ মানুহখিনি ফাঁচি হৈ আছিল, বহুত অসুবিধা হৈছিল মানুহখিনি। এইখিনি মই দেখিছো নিজে আহি, তেতিয়া সৰু আছিলো আৰু। হয়, তাৰপিছত মূৰ্তি মন্দিৰ স্থাপন কৰাৰ পিছত, মূৰ্তি স্থাপন কৰাৰ পিছত নাই নাই, এতিয়া যিখিনি পানী হৈছে তলত আচলতে স্তম্ভও আছে, স্তম্ভটোৰ তলতে পানী থাকে, পানী আহে বাঢ়ি। এইবাৰ অলপ মানে ভয়ংকৰ হব যেন লাগিছে, মানে যি স্পীডত বাঢ়িছে আজি দুদিন মানৰ পৰা, আজিতো ৰাতিপুৱাৰ পৰা মই চাই আছো বাঢ়ি হৈ আছে, বহুত বাঢ়িছে, বাঢ়িছে ৰাতিপুৱাৰ পৰা বাঢ়ি আছে, বাঢ়া লাগি আছে, মানে মোৰ লাগি আছে বাঢ়িছে। আগৰ বছৰতকৈ বেছি হোৱা যেন লাগিছে? হয়, নাই মানে আগতে বাঢ়িছে, স্লোলি বাঢ়ে বস্তুটো, এতিয়া চাওক অলপ খুব ঘপ ঘপকে বাঢ়ি আছে। পৰহি কেনেকুৱা আছিল, আজি আৰু বহুতখিনি মানে লক্ষীৰ ওচৰত পাইছে আৰু, আৰু দুদিন মান যেন বাঢ়িব, এইটো লৈ অলপ মানে চিন্তা কৰিছো। ঠিক আছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।